নমস্কাৰ বন্ধুসকল, লাইভ জামগুৰিহাট চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি এটা সৰু নটিফিকেশ্যন ভিডিঅ' আপোনালোকলৈ লৈ আহিছোঁ। এই নটিফিকেশ্যনটো হৈছে অসম চৰকাৰে মেট্ৰিকত যিসকল ষ্টুডেণ্টে ভাল ফল দেখুৱাই, মানে ষ্টাৰ মাৰ্ক আৰু আপোনাৰ ষ্টেণ্ড কৰি পাছ কৰে, সেইসকল ষ্টুডেণ্টক একোটাকৈ লেপটপ দিয়াৰ যিটো মানে লেপটপ দিয়াৰ যিটো প্ৰচেছ চলি আহিছে, আনন্দৰাম বৰুৱা এৱাৰ্ড বুলি কোৱা হয়, সেই এৱাৰ্ডটোৰ কাৰণে ষ্টুডেণ্টসকলে কি কৰিব লাগিব, আজি তেওঁলোকে কি ৱেবছাইটত গৈ নিজক ৰেজিষ্টাৰ কৰিব লাগিব যাৰ কাৰণে তেওঁলোক এপ্ৰুভ হ'ব, তো সেই প্ৰচিডিউৰটো আমি ক'বলৈ ওলাইছোঁ। তেতিয়া আমি আমাৰ কম্পিউটাৰত গুগলটো খুলি লৈছোঁ আৰু তাত আমি টাইপ কৰিম, আমি শ্বৰ্টত টাইপ কৰিম, আনন্দৰাম বৰুৱা এৱাৰ্ড স্কিম, ARBAS, আছাম। ইয়াতে মই টাইপ কৰিয়ে থৈছিলোঁ, আছাম গভ 2018 ষ্টুডেণ্ট লগ ইন, তাৰমানে ষ্টুডেণ্টে কি ধৰণে তাত লগ ইন কৰিব, চ' এইটো আমি ক্লিক কৰি দিলোঁ। তো ইয়াতে প্ৰথম ৱেবছাইটটো আমি দেখিছোঁৱেই যে ARBAS, গভৰ্ণমেণ্ট অফ আছাম। তো এইটো আমি এটা নতুন টেবত খুলি ল'লোঁ। তো ইয়াতে লিখাই আছে, নিউ বুলি দিয়া আছে, যে ৰেজিষ্ট্ৰেশ্যন অফ এৱাৰ্ড ইজ ফৰ ARBAS 2018 শ্বেল বি নটিফাইড শ্বৰ্টলি। তাৰমানে এইটো নটিফিকেশ্যনটো আৰম্ভ হ'ব তাৰ, এইটো 2017 চনৰ ইয়াত ডিটেইলছ দিয়া আছে, HSLC কেইজনে ডিষ্টিংচন পাইছিলে, কেইজনে ষ্টাৰ মাৰ্ক পাইছিলে, ইয়াত পুৰা ডিটেইলছ দিয়া আছে। ঠিক একেদৰে AHMৰো দিয়া আছে। এতিয়া ইয়াতে ডিষ্টিংচন মাৰ্ক হোল্ডাৰ লিষ্ট আৰু ষ্টাৰ মাৰ্ক হোল্ডাৰ লিষ্ট আছে। আমি এইটো এটা নতুন টেবত খুলি ল'লোঁ। এইটো 2017 চনৰ দিয়া আছে, এইটো B17। তো ৱেবছাইট এইটোৱেই, যে এইটো ৱেবছাইটতে এটা ইয়াত লিংক আহিব, তো এই লিংকটোত গৈ ষ্টুডেণ্টসকলে নিজক ৰেজিষ্টাৰ কৰিব লাগিব। তো ইয়াতে আমি যিটো লিংক পাইছিলোঁ, সেই লিংকটোত প্ৰথমটোত লিংকটোত আমি লিংকত ক্লিক কৰোঁতে আমাৰ এইটো ৱেবছাইট খোল খালে। তো ছেকেণ্ড লিংক এটা আছে তলত, চাওক, ARBAS 17। তো ঠিক একেদৰেই ARBAS 18 বুলি ওলাব এটা, তো সেই 2017 চনৰ ৱেবছাইটটোকে আমি চাই লওঁ, ঠিক একেধৰণেই ৰেজিষ্ট্ৰেশ্যনটো হ'ব। তো আমি এটা নতুন টেবত খুলি ল'লোঁ। নতুন টেবত খোলোতে ইয়াতে ইয়াত ওলাই গৈছে যে অনলাইন ৰেজিষ্ট্ৰেশ্যন অফ ষ্টুডেণ্টছ ডাটা শ্বীট। তাৰমানে সেই স্কীমটোত যিসকল ষ্টুডেণ্টে নিজক নিজক এপ্ৰুভ কৰিবৰ কাৰণে প্ৰথম ইয়াতে অনলাইন ৰেজিষ্ট্ৰেশ্যন এটা কৰিব লাগিব। ইয়াতে দিয়া আছে যে ষ্টুডেণ্ট লগ ইন ছেম ফৰ্মেই হ'ব, খালি ইয়াতে 2018 হ'ব। আৰু ইয়াতে আপোনাৰ, এতিয়া মই যদি ইয়াতে পুৰণা ডাটা এটা মাৰি দিওঁ, সেই ডাটাটো মাৰি দিলে ইয়াত নলয়, কাৰণ অলৰেডি সেই 2017 চনৰ যিটো স্কীম আছিল সেইটো অলৰেডি বন্ধ হৈছে, এতিয়া 2018 চনৰ স্কীমটো হ'ব। তো লগ ইনৰ কাৰণে বেলেগ অন্য ৱেবছাইট নহয়, ইয়াতেই হ'ব, খালি ইয়াতে লিংকটো তেওঁলোকে দিব, সেই লিংকটোৰ কাৰণে নটিফিকেশ্যনটো আপোনালোকক দেখুৱাই আছোঁ। ইয়াতে প্ৰথমতে চেণ্টাৰ কোডটো মাৰিব লাগিব, যিটো চেণ্টাৰ কোড হয়, ইয়াত আগতে যেনেকৈ আছে প্ৰথমটো এটা লেটাৰ হয়, তো বি, এইটো 18 হ'ব, ড্যাশ 014, বা যাৰ যাৰ যি হয় সকলোৰে বেলেগ বেলেগ হ'ব। তো এইটো মাৰিলে, তো ইয়াতে ৰোল নাম্বাৰটো দিলে যিমান ডিজিটৰ হয়, তো সেই ৰোল নাম্বাৰটো দিয়াৰ পিছত ষ্টুডেণ্টজনে টোটেল এণ্টাৰ টোটেল মাৰ্কছ দিব লাগিব, সেই চেণ্টাৰটো টোটেল মাৰ্কছ মানে কি 600 হ'ব। তো তাৰপিছত ছাবমিট কৰিব লাগিব, ছাবমিট কৰাৰ পিছত এখন নতুন ফৰ্ম খোল খাব। কিন্তু ইয়াতে মই এতিয়া মাৰিলে ৰোল নাম্বাৰ আৰু টোটেল মাৰ্কছ মাৰিলে ইয়াতে একো নোলায়, গতিকে মই জাষ্ট লিংকটোহে ক'ব বিচাৰিছোঁ যে গুগলত গৈ ARBAS আছাম গভ 2018 ষ্টুডেণ্ট লগ ইন কৰিলে সেইটো আপোনালোকে চাব পাৰিব। এতিয়া ইয়াতে নটিফিকেশ্যনটো হৈছে, নটিফিকেশ্যনটো মই ইয়াতে আনি থৈছোঁ, নটিফিকেশ্যন, অল কোৱালিফাইং ষ্টুডেণ্ট হু আৰ কোৱালিফাইড টু এভেইল দ্য এৱাৰ্ড মে ৰেজিষ্টাৰ অনলাইন থ্ৰ দ্য পৰ্টেল। পৰ্টেল মই যিটো দেখুৱাইছোঁ আপোনালোকক, সেইটো পৰ্টেলে হয়। আৰু সেই তাতে এটা লিখিছে যে দ্য এপ্লিকেণ্ট উইল হেভ টু আপলোড দ্য ফলোয়িং। তাৰমানে যেতিয়া সেই অনলাইন ইয়াতে আমাৰ ৰেজিষ্ট্ৰেশ্যনটো কৰা হ'ব, ইয়াতে এই
ইয়াতে কি কৰা হয়, যেতিয়া ছাবমিট হ'ব, ছাবমিট হোৱাৰ পিছত যিটো ডাটাখিনি ফিল আপ কৰিব দিব তাত পাছ চাৰ্টিফিকেট ডিউলি এটাষ্টেড এণ্ড কাউণ্টাৰ চাইন বাই দ্য হেড অফ দ্য ইনষ্টিটিউচন ফ্ৰম হুইচ দ্য এপ্লিকেণ্ট পাছড আউট ইন পি ডি এফ ফাইল ফৰ্মেট। তাৰমানে যিখন পাছ চাৰ্টিফিকেট তেওঁলোকে পাইছে সেইখন ডিউলি এটাষ্ট কৰিব লাগিব আৰু কাউণ্টাৰ চাইন থাকিব লাগিব যিজন প্ৰিন্সিপাল হয় সেই স্কুলখনৰ বা ইনষ্টিটিউটটোৰ, সেইখন স্কেন কপি কৰি লগত স্কেন কপি লগত মানে একো নাই এটাচ কৰা হ'ব লাগিব আৰু সেইখন পি ডি এফ ফাইল ফৰ্মেটত হ'ব লাগিব আৰু সেই পি ডি এফ ফাইল ফৰ্মেটটো তাতে আপোনাৰ চাইজ দিয়া থাকিব, খুব সম্ভৱ 50 KB তলত বা 100 KB ভিতৰত হ'ব লাগিব চাগে, মেবি এইটো কিমান হয় আমি যেতিয়া লিংকটো খুলিব তেতিয়াহে গম পাম। চ' সেইটো 1 নম্বৰতে থাকিল আৰু 2 নম্বৰতে এ ছেল্ফ এটাষ্টেড পাছপোৰ্ট চাইজ ফটোগ্ৰাফ অফ এপ্লিকেণ্ট ইন জে পি জি ফাইল ফৰ্মেট। সেই ষ্টুডেণ্টজনৰ পাছপোৰ্ট চাইজ ফটোগ্ৰাফখন জে পি জি ফৰ্মেটত স্কেন কৰি থ'ব লাগিব, কাৰণ সেই লিংকটোত এই ছাবমিট কৰাৰ পিছত যিখন আমাৰ ফৰ্মেট ওলাব তাত আমি আপলোড কৰিব লাগিব। তো এই দুটা বস্তু যোগাৰ কৰি থ'লে ভাল, কাৰণ এইকেইটা বস্তু ধৰি লওক আপোনাৰ ইয়াতে যেতিয়া আপলোড কৰিব দিব লিংকত ছাবমিট কৰাৰ পিছত তেতিয়া সেইকেইটা বস্তু যোগাৰ হৈ থাকিলে ভাল। গতিকে এই দুটা বস্তু আপোনালোকে চাব আৰু মাৰ্কছখিনিটো লগত থাকিবই। গতিকে সেই লিংকটো হয়তো 18 ছেপ্টেম্বৰমানৰ পৰা খোল খাব নেকি, ফুল্লি সেইটো ন'টিফিকেশ্যন পোৱা নাই, কিন্তু লিংকটোৰ বিষয়ে ক'লোঁ। গতিকে ইমানখিনিয়ে আজিলে, ষ্টুডেণ্টসকলে সেই লিংকটোত গৈ এই ন'টিফিকেশ্যনটো যেতিয়া নিউ বুলি ইয়াতে ওলাই আছে, ইয়াতে ৰেজিষ্ট্ৰেশ্যন বুলি ক'ৰবাত তেওঁলোকে লিংক এটা দিব চাগে, গতিকে সেই লিংকটোত গৈ মাজে মাজে চাই থাকিলে ভাল, কাৰণ লিংকটো অহাৰ লগে লগে ৰেজিষ্ট্ৰেশ্যন কৰিলে ভাল, নহ'লে আকৌ ছাৰ্ভাৰ বিজি হ'ব বা তেনেকুৱা ধৰণৰ কিবা অসুবিধাৰ সন্মুখীন হ'ব পাৰে। গতিকে সোনকালে সেইটো ৰেজিষ্ট্ৰেশ্যন কৰি লোৱাটো ভাল। গতিকে থেংক ইউ ছ' মাছ। ভিডিঅ'টো চাই যদি অকণমান ইনফৰ্মেশ্যন পাইছোঁ বুলি ভাবিছে তেতিয়াহ'লে লাইক কৰিব, কাইণ্ডলি শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। থেংক ইউ ছ' মাছ, পুনৰবাৰ লগ পাম।